Good evening, everyone. Good evening. Welcome to Only Competition. We will continue with idioms and phrases. Idioms and phrases or logot continue karo. Acha. বহুত হৈ গল আমি জানুৱাৰৰ পঢ়িলো, জন্তুৰ পঢ়িলো, কালাৰ্ছৰ পঢ়িলো, মানুহৰ পঢ়িলো, স্ত্ৰীৰ পঢ়িলো, পোৱালিৰ পঢ়িলো। আজি অকমান মিক্সড আনিছো, আকৌ এলফাবেটিক্যাল অৰ্ডাৰৰ লগত আনিছো। ঠিক আছে? সো যিসকল ষ্টুডেণ্টে মাত্ৰ জইন কৰিছে এবাৰ লাইক কৰি দিয়া, যদি এতিয়ালৈকে লাইক কৰা নাই, আৰু যদি আপুনি নতুনকৈ চাবলৈ আহিছে তেন্তে সাবস্ক্ৰাইব কৰিবা অনলি কম্পিটিশ্যন। ঠিক আছে, লেটছ ষ্টাৰ্ট উইথ দ্য সেশনটো ষ্টাৰ্ট কৰাৰ আগতে এই মাত্ৰ গুৱাহাটী হাইকোৰ্টৰ এটা ধুনীয়া ভেকেন্সিৰ ভিডিঅ' এটা মই জাষ্ট আপোনাৰ কাৰণে লাইভ কৰিছিলোঁ। গুৱাহাটী হাইকোৰ্টৰ JA পৰীক্ষা 1 তাৰিখে হ'বলৈ গৈ আছে, 1 ফেব্ৰুৱাৰী। সো 1 ফেব্ৰুৱাৰীৰ কাৰণে আপুনি ৰেডি থাকিব লাগিব, আৰু হেতুৰ কাৰণে অনলি কম্পিটিশনে আপোনাৰ কাৰণে আনিছে কি মক টেষ্ট। মক টেষ্টটো আপুনি ক'ত পাব? আমাৰ এপত। না যিসকল ষ্টুডেণ্টৰ এটা কুৱেৰি আছিলে, স্যাৰ আমাৰ তাত এপলৰ প্যাড আছে বা এপলৰ ফোন আছে, আমি কেনে ধৰণে এপটো ডাউনলোড কৰিম? এপলৰ ষ্টৰৰ লিংকটোও দিয়া আছে, লগতে এন্ড্ৰইডৰ ষ্টৰৰ লিংকটোও দিয়া আছে। দুইটাৰ পাৰে আপুনি লিংক ক্লিক কৰিলে এপটো ডাউনলোড কৰিব পাৰিব। লগতে আপুনি যিকোনো পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, বিকজ SSCৰ ক্যালেন্ডাৰ অলৰেডি আউট হৈ গৈছে, ৰাইট? সো SSCৰ ক্যালেন্ডাৰ আউট হৈছে। আপুনি যদি SSCৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ গৈ আছে, ষ্টিল সেন্ট্ৰেল গভৰ্নমেন্ট হক, স্টেট গভৰ্নমেন্ট হক, যেনে ধৰণৰ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, এটা লিংক দিয়া আছে আপোনাৰ গুগল ফৰ্মটো আপুনি যদি ফিল কৰা নাই এবাৰ ফিল কৰি দিব, বিকজ I will tell you how to strategize. আপুনি এক্সামৰ কাৰণে কেনে ধৰণৰ স্ট্ৰেটেজি বনাব লাগে, হেতুৰ কাৰণে মই জাস্ট আপোনাৰ কি কয় অলপমান সহযোগ সুধি আছো। জাস্ট লিংকটো আপুনি ফিল কৰি দিব, গুগল ফৰ্মটো ফিল কৰি দিব, and I will tell you how to strategize for your next exam. Let's start with the question. First question is to twist someone's arm. Good evening Abantika, আজি টাইমত আহি পালা। Hello Deepshika, good evening. Good evening. Let's start with the first question. Twist someone arm. So twist someone arm ekdam physically ami jodi imagine koru, twist someone arms ki hoy je apunar hatkhon motka mari dise. What are you being under? You are under pressure. So therefore what should be the answer? Jodi apunak konobai force kore, kiba eta kaam koribole force kore apunak, oh sorry, or persuade someone against their initial reluctance. আপুনি খুজা নাই কাম কৰিবলৈ, কিন্তু আপোনাক কোনোবাই ফোর্স বা পারসুয়েট কৰিছে কৰিবলৈ, in that particular case আমি কি বুলি কম? In that particular case we will say twist someone's arm. Option C is the correct answer. The proverb two heads are better than one. দুইটা মোৰা better than এটা. What do you mean? যেনে ৰাৱণৰ 10টা আছিলে ন, হেনে ধৰণে যদি we have two heads, it is better than one. What do you mean by this? নাই পোৱা আছে ঘৰ মই। আচ্ছা ঠিক আছে, আপোনাক accompany কৰি আছো ৰাস্তাত। So two heads are better than one মানে কি হ'ব? When we are collaborating together, আমি যদি মিলি কিনি এটা difficult situationৰ চিন্তা কৰো কেনে ধৰণে solutionটো find কৰিব পাৰো, in that particular case it will be better, because তেখেতৰ আইডিয়া বেলেগ হ'ব, মোৰ আইডিয়া বেলেগ হ'ব। এটোৰ পাৰে শব্দ এটা ওলাইছিলে brainstorming. যিমান আপুনি মাল্টিনেশনাল কোম্পানিছত যাব নহয়, ইনক্লুডিং স্যামসাং হক, এপল হক, গুগল হক, সবুতে প্ৰডাক্ট ডিজাইন টিম যে থাকে আৰু সেলস টিম যে থাকে, ইহতে এটা টাইম হয় যত নিজে বহি কিনি নতুন এটা প্ৰডাক্ট ডিজাইন কৰিবলৈ লয়, আৰু নতুন প্ৰডাক্ট অকল এটা মানুহে ডিজাইন কৰিলে নহয়, দেয়াৰ উইল বি অফ কোৰ্স বাগস থাকিব। সেই কাৰণে বহুত গিটা মানুহে মিলি নিজৰ আইডিয়া দিব, লগতে মাৰ্কেটিং টিমৰ মানুহ থাকিব, সিহতে ক'ব মাৰ্কেটত মানুহে এটো বস্তু বিচাৰি আছে বা হেতু বস্তু বিচাৰি আছে, এই বস্তুটো আমি ইনক্লুড কৰো যদি কেনে হ'ব। সো দিস ইজ হোৱাট ব্ৰেইনষ্টৰ্মিং মিন্স। দ্যাট মিন্স বহুত গিটা মুৰা, বহুত গিটা হেড মিলি কিনি বহুত গিটা আইডিয়া আপোনাক দিব পাৰে। সো দ্য কাৰেক্ট আনসাৰ ইজ collaboration produces better results than working alone. If someone is under a cloud, what do you mean by under a cloud? Under a cloud or meaning ki hoy? Under a cloud mane dal mein kuch kala hai hunise na apuni, so hetue englishot ami ko under a cloud.
That means আপোনাৰ ওপৰত যদি সাসপিশন থাকে বা কাৰোবাৰ ওপৰত যদি সাসপিশন থাকে আমি হেতুকে কেনে ধৰণে ক'ব পাৰো he is under a cloud. That means viewed with suspicion or distrust. আপুনি ইতিয়া যদি চাইনাত গুছি যায় আৰু তাতে সৰকাৰি চাকৰি বিচাৰি যায় হিহতে কি কৰিব আপোনাৰ ওপৰত ট্ৰাষ্ট নকৰে আপোনাক কি কয় আপোনাক সাসপিশনৰ চকু দি চাব right so therefore you will be under a cloud. So correct answer is option C. Under duress. Under dress নহয় দে under duress হয় ভালকে পঢ়িব under duress or meaning কি হয় what do you mean by under duress? So under duress মানে হয় when you are under pressure আপোনাৰ ডেডলাইন সমূহ আহি পইছে একদম 10 জাত আহি পইছে আৰু আপুনি ইতালৈকে কাম হেহে কৰা নাই পৰীক্ষা জানে গুৱাহাটী হাইকোৰ্ট জে এৰ পৰীক্ষা 1 ফেব্ৰুৱাৰীত কিন্তু আপোনাৰ ইতালৈকে সিলেবাসে শেষ হোৱা নাই তেন্তে what are you are under duress. That means under pressure compulsion or threat. Under pressure ase ba compulsion ba threat or under jodi apuni kaam kori ase in that particular case what do we say under duress. Acting under pressure compulsion threat rather than freely apunar free minded di apuni kaam kora nai belegor pressure ot ahi kini apuni kaam to kori ase jane exam or pressure ot ahi kini eta 24 ghonta poha hoise apuni freely jodi apunak eri dio je pohibo na lage ji mon jay hetu korok apuni pohibo neki nobohe mo gom pao na nobohe so that is option C under duress. Under the gun what do you mean under aji sob C neki nohoy dia nohoy same jeta apuni eta deadline or under ase right in that particular case ami ki buli ko under the gun because deadline near ahise exam near ahise apuni pohibo lage etu pohibo lagibo hetu pohibo lagibo revise koribo lagibo mock test dibo lagibo so this is the pressure you are facing so urgent pressure jeta apuni face koribo tight deadlines apuni face koribo teta ki hobo answer hobo under the gun. Under the sun mane ki hoy eta under the gun buzi palo under the sun ki hobo मोर मैथ्स हुआ ना है अंडर द गन आसा अंजुमन सो आमी जदि सनर कथा पातो sun is such a natural resource he केटा ए नकय इ दुखिया एक बेसी অলপ কম সানলাইট দিও বা হি খুব ধনী তাক অলপ বেছি সানলাইট দিও ও আৰ্থৰ এই পাৰ্টটো মই বেছি ভাল না পাও এতে কম সানলাইট দিও এটো পাৰ্ট বেছি ভাল পাও তাতে বেছি সানলাইট দিও নহয় আৰ্থ তো জিমান কৰ্নাৰ আছে সবুতে সানলাইট অলপ কোয়ান্টিটিত সবে পায় সো देयरफॉर আন্ডাৰ দ্য সান মানে হয় অন আৰ্থ এভৰিথিং ইমাজিনেবল अर्थ जी तुमी इमेजिन करिबा पा हेतुके अंडर द सन बुली कोआ होय ओके इफ यू आर अंडर द वेदर तो आमी यूजे करि थाकु जेता आपुनी जॉबर पाय छुट्टी लब लागे तेता आपुनी कय ना सर आई एम अंडर द वेदर सर আজি क्लास कियो करिबो अहा नै আজি क्लास करिबो अहा नै बिकॉज़ वी आर अंडर द वेदर माने की होय लाइक मार्केटिंग जॉब बुझा नै म सो under the weather or meaning ki hobo under the weather or meaning hoy when you are experiencing small little illness ekdam बहुत কি কয় ডাঙৰ ফিভাৰ আহা নাই আপোনাৰ বহুত মূৰটো গৰম হৈ যোৱা নাই 103 ডিগ্ৰী 102 ডিগ্ৰী নহয় 100 ডিগ্ৰী লৈকে আপোনাৰ কি হৈছে ফিভাৰৰ টেম্পাৰেচাৰ হৈ গৈছে ৰাইট সো देयरफॉर experiencing minor illness or feeling unwell কা হৈ আছে ভালদৰে কথা পাতি মোৰ মাজতে হৈছিলে নহয় মই ক্লাসে কৰিব পাৰা নাছিলো ইমান কা উঠি থাকে সো experiencing a minor illness right feeling unwell tak ami ki buli ko ga beya aru yes ga beya ko ami under the weather buli ko something happening under his nose apuna loke jeta teenage ot asile teta nijor ma deutar nakot tolot kaam koi goise noy so under the nose ki hoy what do you mean by under the nose
মোৰ কা হৈ আছে ফৰিদুলৰ কা হৈ আছে হিমাক্ষীৰ কা হৈ আছে So under the nose মানে হয় right in front of someone একদম কাৰোবাৰ সন্মুখত আপুনি কামটো কৰি আছে কিন্তু চকুৰ তলত হিহতে ডিটেক্ট কৰিব পৰা নাই আপোনাক So the correct answer is option C এটোটো কইলো আমি up a blind alley up a blind alley meaning কি হয় So up a blind alley হয় যে আপুনি সি আপোনাৰ ক্যাৰিয়াৰত চয়েস আইব কোনটো পাথ আপুনি লব খুজে কিছুমান চয়েস আপুনি এনে ধৰণৰ কৰি দিয়ে যেনে ধৰণৰ ৰিজাল্ট বিচাৰি আছিল হেনে ধৰণৰ ৰিজাল্ট নাপায় বা হেতু ডেড এন্ড মানে একদম হেক হৈ গৈছে একো আগ বাঢ়িব নোৱাৰো আমি হেতু বস্তু সো হেতুকে আমি কি বুলি ক আপ দ্য ব্লাইন্ড এলি মানে exploring innovative or discovering unexpected shortcuts pursuing an approach doomed to fail walking through unfamiliar option C pursuing an approach doomed to fail মানে fail hobo correct Faridul yes doomed to fail up in arms up in arms মানে হয় protesting vigorously or expressing strong opposition if something is up in the air মানে কি হবো up in the air মানে হয় কি when something is uncertain আপুনি নিশ্চিতভাৱে ক'ব নোৱাৰে কি হয় বা আপুনি নাজানে ya you are not decided you are undecided so uncertain unknown or undecided ok ami ki boli ko up in the air up the creek without a paddle creek mane gom pai na horu nodi ami creek boli ko so up the creek without a paddle ki hoy so water or logot jimanta amar ei dekhi pau na idiom ba proverb generally hetu troublesome thake trouble থাকে কিবা যেনে আমি হট ওয়াটার চাইছিলো রাফ ওয়াটার চাইছিলো রাইট হট ওয়াটারস রাফ ওয়াটারস হেনে ধৰণে আপ দ্য ক্রিক মানে নদীৰ মাজত আপুনি আহি গৈছে উইদাউট আ প্যাডেল মানে আপোনাৰ তাত হেল্প কৰিবলৈও কোনো নাই So therefore troublesome situation in a serious trouble without any solution eko solution nai apunar hatot option C is the correct answer what does up to the mark eto to apunak koy apunar manager o koise sage apunar teacher o koise apunak up to the mark what do you mean by up to the mark ko si lekha si লেখা সি ইটা লেখা না সি লেখা কিয় নে লেখা সি ইটা লেখা হয় সি লেখা সি হয় সি again প্ৰশান্তৰ খঙে উঠি গৈছে ইমানটা সি আহিছে বলে মাঝে মাঝে বি দিছো এনে ধৰণৰে এটা ট্ৰ্যাপ আপোনাৰ ফাসাই দিম নহয় সি দিয়াতে আপুনি ভাবিব স্যাৰ এটোৰো সি হ'ব নেকি তাৰ পিছত দেখি পাব বি হয় আনসাৰ ওকে So anyways, up to the mark মানে হয় যেটো আপোনাৰ স্ট্যান্ডার্ড সেট কোৱা হৈছে হে স্ট্যান্ডার্ডৰ ওপৰত আপুনি বা হে স্ট্যান্ডার্ডত আপুনি কামটো কৰিছে যেনে আপুনি যদি ডক্টৰ হয় অহা কালি আপুনি নিটৰ পৰীক্ষা ক্লিয়াৰ কৰি এটা ডক্টৰ হৈ যায় বা আপুনি এটা ইঞ্জিনিয়াৰ হৈ যায় বুৰ্জ খলিফা বনাবা গৈ আছে এজ আ সিভিল ইঞ্জিনিয়াৰ so you have to be very precise যিখিনি আপোনাক ডাইমেনশন দিছে হে ডাইমেনশনতে আপুনি বিল্ড কৰিব লাগিব বিল্ডিংটো নহলে বিল্ডিংটোত বহুত কিবা কিবি খেলিমেলি হৈ যাব যেটা আপুনি সার্জারি কৰিবলৈ গৈ আছে you are a doctor
এটা সেন্টিমিটাৰ এটা মিলিমিটাৰৰ যদি আপুনি প্ৰবলেম কৰি দিয়ে তেন্তে গোটে বডিত প্ৰবলেম আহি যাব ৰাইট সো देयरफॉर ইউ হ্যাভ টু বি ভেৰি প্ৰিসাইজ হেতুকে কোৱা হয় মিটিং দা ৰিকোয়াৰ্ড ষ্টেণ্ডাৰ্ড অৰ এক্সপেক্টেশন আপ টু দা মাৰ্ক upset someone's apple cart upset someone's apple cart sir a and d answer बहुत कम होय upset someone's apple cart মানে হয় কোনোবাই প্ল্যান কিবা এটা কইছে রাইট হে প্ল্যানটোত গৈ আপুনি কি কৰি দিছে পানী মাৰি দিছে राइट আপুনি পানী ঢালি দিছে কিয়ে कराए में पानी डालना শুনিছে নহয় কিয়ে कराए में पानी डालना হেতুৱে হয় upset someone's apple cart যেনে পাকিস্তানে বারবার প্ল্যান কৰি থাকে ইন্ডিয়াত আমি এ টেৰৰিষ্ট অ্যাটাক কৰিম বা হেতু টেৰৰিষ্ট অ্যাটাক কৰিম কিন্তু আমাৰ আৰ্মি আমাৰ এফবিআই কব খুজিছিল আমাৰ আৰ্মি আমাৰ ৰ এজেন্টস আমাৰ যিমান কি কয় এজেন্টস আছে ইহতে এই প্ল্যানটোৰ ওপৰত কি কৰি দিয়ে upset their apple cart so that means spoil someone's carefully made plan কাৰোবাৰ প্ল্যানটো আপুনি যদি স্পইল কৰি দিয়ে তাক কি কোৱা হয় upset someone's apple cart vanish into thin air এটা মুভি আছিলে gone in 60 seconds I don't know আপোনালোকে চাইছে নে চোৱা নাই gone in 60 seconds হক বা এটা মুভি আৰু হয় fast and furious চাইছে সাগে সো ফাষ্ট এন্ড ফিউৰিয়াছৰ এটা পাৰ্ট আছিল টকিঅ ড্ৰিফটত পুলিচ এজনে কয় দে ভ্যানিশড ইনটু থিন এয়াৰ সো ভ্যানিশড ইনটু থিন এয়াৰ মানে কি হয় ভ্যানিশড ইনটু থিন এয়াৰ মানে হয় ডিসএপিয়াৰিং সাডেনলি এন্ড কমপ্লিটলি আপুনি ক্ৰিমিনেলৰ পিছত গৈ আছিলে কিন্তু এটা টার্ন ক্রিমিনালে ললে আপনি গমে নাপালে মানুজন কোট গল সো ভ্যানিশ সাডেনলি চাইছে ওকে সো দ্য কারেক্ট আনসার ইজ অপশন সি went once spleen now this is very new went once spleen কি হয় এটোর মিনিং অকল অংশুয়ে চাইছে নেকি went once spleen যি অকল স্টুডেন্টে মাত্ৰ জয়েন কৰিছা প্লিজ ডু লাইক দ্য সেশন আৰু আপুনি জিতু পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তাৰে কাৰণে এটা গুগল ফৰ্ম দিয়া আছে প্লিজ ডু ফিল দ্য গুগল ফৰ্ম ইটালৈকে আপুনি যদি ফিল কৰা নাই কি হ'ব লাগে আনসাৰ went once spleen মানে হয় যেটা আপোনাৰ খুব বেছি খং উঠি আহে ফ্ৰাষ্ট্ৰেচন হৈ যায় ইমান পঢ়ি আছো কিন্তু এবাৰো পৰীক্ষাত ভালদৰে পাৰফৰ্ম কেলে কৰিব পৰা নাই মই কৈ আছো কেলে কৰিব পৰা নাই বিকজ আপুনি পঢ়ি আছে সিলেবাসটো কমপ্লিট কৰি আছে কিন্তু আপুনি নিজক টেষ্ট কৰা নাই ডাইৰেক্ট আপুনি নিজকে ৰাফ ওয়াটাৰছত পেলাই দিয়ে কিতিয়া যেটা ডাইৰেক্ট এক্সাম লবলৈ যায় সেই কাৰণে বাৰবাৰ যে মই চিঞৰি আছো আপোনাৰ আগত যে মক টেষ্টটো দিয়া সো এক্সামৰ আগত এবাৰ আপুনি গম পাব যে হাউ টু পারফর্ম আমি ভালদৰে প্ৰিপেয়াৰ কৰিছে না কৰা নাই এবাৰ চাবতো লাগিব নিজেটো চেক কৰিব লাগিব সেই কাৰণে মক টেষ্ট দিয়াৰ পিছত এনালিসিসও কৰিব লাগে আৰু কেনে ধৰণে এনালিসিস কৰিব লাগে অনলি কম্পিটিশনৰ চেনেলত মই এটা ভিডিও আপোনাক দিছিলো ম্যাথছ আৰু এপ্টিটিউড কেনে ধৰণে আপুনি এনালিসিস কৰিব লাগে ইংলিশ জিকে জিএস কেনে ধৰণে এনালিসিস দুইটা একেলগে নহয় দুইটা বেলেগ টাইপত আপুনি এনালিসিস কৰিব লাগে সো হেতু ভিডিও যদি চোৱা নাই মক টেষ্ট দিয়াৰ আগত अगेन 10 মিনিট বা 15 মিনিটৰ ভিডিও হয় সেই ভিডিওটো চাই লবা তাৰ পিছতহে মক টেষ্ট দিবা करेक्ट आंसर কি হ'ব express anger or frustration openly when one's spleen means to express angry feelings or frustration openly and forcefully walk the talk what do you mean walk the talk now walk the talk or meaning হয় আপুনি যি কৈছে হেতুৱে আপুনি কৈছে যে মই 10টা ভিলেনক একেলগে মাৰি পঠিয়াই দিবা পাৰো আৰু যেটা ভিলেন আহিছে তেটা আপুনি হসাকে হেতু কাম কৰি দেখাইছে সো walk the talk মানে হয় back up the words with corresponding actions জিতু কথা পাতিছে হেতুৱে আপুনি কৈ দেখাইছে হেতুকে কোৱা হয় অপশন বি নহয় ইট উইল বি অপশন সি
Backup words with corresponding actions. Walking on thin ice. What do you mean by walking on thin ice? Walking on thin ice meaning কি 30টা স্টুডেন্টে চাই আছে কিন্তু আনসার যে হে 5:30 আজি পঢ়িম ৰবা কোনে কোনে আনসার দিছে চাও walking on thin ice আনসার কোনে দিছে গায়ত্ৰীয়ে দিলে মৃন্ময় দিছে দিলীপ অকল তিনিটা স্টুডেন্টে দিছে ওকে প্ৰশান্ত দীপশিখা ঠিক আছে পাঁচটা হৈ গল বাকি 30টা স্টুডেন্টে চাই আছে আনসার হে পাঁচজন ছজনে যে দি আছে দিয়ক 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 আনসার দিয়ক সোনকালে লাগে walking on thin ice so প্ৰথমে আমি বুজিব লাগিব এতে সাইন্টিফিক এটা হে আছে thin ice কিহক কয় ইউৰোপৰ কান্ট্ৰি বিলাকত যদি আপুনি যায় বা আমেৰিকাত কেতিয়াবা যায় বা ৰাছিয়াত কেতিয়াবা যায় ঠাণ্ডাৰ সময়ত মানে ইটাৰ সময়ত কি হয় তাতে লেগস বিলাক নহয় জমি যায় একদম আইস হৈ যায় মানে এনে ধৰণৰ আইস হৈ যায় যে আপুনি এৰে ওপৰত খুস কাৰিব পাৰে কিন্তু যেটো স্টাৰ্টিং ফেজ হয় না স্টাৰ্টিং ফেজত পানীৰ অকল টপ লেয়াৰটো হে আইস হয় অকল টপ লেয়াৰটোৱে ফ্ৰিজ হ'ব পাৰে বিকজ আমি গম পাও নাই যিমান আমি লেভেল পানীৰ তলত গৈ থাকিম হিমানে পানী গৰম ঠাণ্ডা কম টাইম লাগে হোৱাতে সো ওপৰৰ লেভেলটো সোনকালে ঠাণ্ডা হৈ গল সোনকালে ফ্ৰিজ হৈ গল ধীৰে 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 গোটেইখিনি ফ্ৰিজ হ'ব সৰি সো যেটা প্ৰথম খানি আপোনাৰ ফ্ৰিজ হৈ যায় নহয় আপুনি যদি খোজকাৰিব ট্ৰাই কৰে আইসটো কি ক্র্যাক হৈ যাব আৰু আপুনি পানীৰ ভিতৰত পৰি যাব পাৰে সো walking on thin ice means you are taking risk আপুনি ৰিস্ক লৈ আছে being in a risky situation requiring caution correct answer is option B. Moving on to the next question if you are walking on air মানে কি হয় নোট কৰি আছো স্যাৰ আনসাৰ দিবা নোৱাৰো ওকে ঠিক আছে walking on air যদি আপোনাৰ মনত নাথাকে নহয় চক দে ইণ্ডিয়াৰ এটা গান আছিলে বাদল পে পাও হে ইয়া ছোটা গাঁও হে হেতু গান কেটা বাজে হেতু গান বাজে যেতে হিয়তে অস্ট্রেলিয়া গুছি আহে কিহৰ কাৰণে ওয়াৰ্ল্ড কাপ খেলবৰ কাৰণে সো হোৱাট আৰ দে ফিলিং হিয়ত গানটো চাইছা না গানটো ইমাজিন কৰিবা পাৰিছা গোটেই প্লেয়াৰ্স বিলাক একদম হ্যাপি হৈ আছে যে আমি খেলবলৈ গৈ আছো ইমান কষ্ট কৰি আমি ইন্ডিয়াৰ পৰা অস্ট্রেলিয়া আহিছো খেলবলৈ সো देयरफॉर walking on air মানে হয় extremely happy or elated যেটা আপুনি খুব বেছি হ্যাপি হ'ব তেতে আমি এই বস্তুটো ইউজ কৰো extremely happy correct কোনে এটো সঞ্জনা yes next question wash one's hands off something কি হ'ব meaning যিমান ইণ্ডিয়াৰ গভৰ্নমেন্ট পাব্লিক সাৰ্ভিস আছে সব পাব্লিক সাৰ্ভিসে এ ওয়াশ হ্যান্ডস কয় আপুনি যদি কয় মোৰ ঘৰত পানী আহা নাই মুনিসিপালিটি কব যাও পিডব্লিউডি যোৱা তাতে কমপ্লেইন কৰা পিডব্লিউডি যোৱা যদি কব নহয় নহয় আমাৰ এটো কাম নহয় হেতু সেকশনত যোৱা হে সেকশনে কব নহয় বেলেগ সেকশনত যোৱা মানে নিজৰ ৰেসপন্সিবিলিটি কোনো লব খোজা নাই এই ৰেসপন্সিবিলিটিটো কোনো লব খোজা নাই সবে কি কৰি আছে আৰু এটা ইডিয়াম প্ৰভাৱ মনত পৰি আছে পাসিং দ্য বাক আমি এটো কৈছো না টু পাস দ্য বাক মানে নিজে ৰেসপন্সিবিলিটিটো লব খোজা নাই আন এটা কৈছে এই মানুহজনৰ ৰেসপন্সিবিলিটি হয় হে মানুহজন জানে এফআইআৰ যদি আপুনি ৰেজিস্টাৰ কৰিব যায় পুলিশ ষ্টেচনত হিয়তে কি কয় এটো আমাৰ ব্ৰাঞ্চৰ নহয় আপুনি হেতু ব্ৰাঞ্চত কোত আছে আপোনাৰ এড্ৰেছ কোত হৈছে ক্ৰাইম তাতে যাব লাগিব আপুনি ৰেজিস্টাৰ কৰিবলৈ বেলেগ এটা জায়গাত যাব লাগিব ৰেজিস্টাৰ কৰিবলৈ সো কোনো ৰেসপন্সিবিলিটি লব খোজা নাই তাক আমি কি বুলি কওঁ washing one's hands of something মানে refuse to accept responsibility for something option B is the correct answer ADRE 3.0 কিমান সিওরিটি আছে 100% কোন হয় এটো ট্ৰেডাৰ পুহৰ 100% প্ৰ্যাকটিস কৰি থাকা আহিব নোটিফিকেশন আহিব মোস্টলি ইলেকশনৰ ইপাৰ হিপাৰ আহিব আৰু অসম পুলিচৰ কাৰণে যদি আপুনি প্ৰিপেয়াৰ কৰি আছে নহয় তেতিয়াও সোনকালে প্ৰিপাৰেচন ষ্টাৰ্ট কৰি দিয়া কিয় বিকজ হিয়তে এক্সাম কিন্তু এই ইলেকশনৰ আখে পাখে পাতি দিব সো देयरफॉर বেছি সময় নাই আপোনাৰ তাত মুভিং অন to the next question water under the bridge
এটোটো আমি আগতো কৰিছো আৰু এটো এটা ফেভাৰিট ডায়লগো হয় বহুত ইংলিশ মুভিজত যে ওয়াটাৰ আন্ডাৰ দ্য ব্ৰিজ ওয়াটাৰ আন্ডাৰ দ্য ব্ৰিজ মানে কি অসমীয়াত কোনোবাই মোক ক'ব পাৰিব ওয়াটাৰ আন্ডাৰ দ্য ব্ৰিজৰ ফকৰা যোজনা আছে নে নাই ওয়াটাৰ আন্ডাৰ দ্য ব্ৰিজ মানে কি হয় যে যেটো হৈ গৈছে পাষ্টক আৰু হে কৰিব নালাগে I am not thinking about it. Past ji hoise to hoise aru water under the bridge, right? Past events no longer worth discussing. Hoi goise. Hetuk bhabi pini labh nai. Jane? Sir, last time aside mur 2 marks edi roi gol, 1 mark edi roi gol. Water under the bridge. Past is past. Labh nai. Acha, অসমীয়াত কিবা আছে নে ফকৰা যোজনা? মই বাস ৰখি আছো। ফকৰা যোজনা যদি আছে মোক কৈ দিয়ক। মই বহি আছো আপোনাৰ কাৰণে এবাৰ কৈ দিয়ক যদি আপোনাৰ মনত পৰিছে ওয়াৰেণ্টিয়াৰ সায়েন্সত পঢ়িছে না ওয়াৰেণ্টিয়াৰ সেম ম্যাক্সিমাম টাইম যদি ফ্ৰিকশনৰ আমি ডেফিনেশন দিবলৈ যাও ফ্ৰিকশনৰ ডেফিনেশন কি হয় ফ্ৰিকশন হয় অপোজিং ফোর্স What is friction? Friction is a opposing force. মানে আপুনি যোনটো ডাইৰেকশনত গৈ থাকিব তাৰে অপোজিট যেটো ফোর্স লাগিব হেতুকে আমি ফ্ৰিকশন বুলি কও না ফ্ৰিকশনৰ দুটা পাৰ্ট থাকে মানে ফ্ৰিকশনৰ প্রোজ এন্ড কনস থাকে সো প্রো কি থাকে যে যদি ফ্ৰিকশন নহয় তেন্তে আপুনি খোজকাঢ়িব নোৱাৰে আপুনি কৰবাতো যাব নোৱাৰে আৰু যদি আপুনি কৰবাত গৈ আছে ৰখিব নোৱাৰে নিজকে আৰু কন কি হয় ফ্ৰিকশন কজেস wear and tear বহুত ভাল এক্সাম্পল হয় আপোনালোকে নিজৰ কি কয় স্কুটি চলাইছে গাড়ী চলাইছে দেখি পাব 6 মাহ পিছত 8 মাহ পিছত 9 মাহ পিছত আপোনাৰ টায়াৰ টুৰ নহয় গোটেই শেপে চেঞ্জ হৈ যায় যেটো অৰিজিনাল শেপ আছিল হে অৰিজিনাল শেপত নাথাকে ৰাইট কিয় বিকজ ৰাস্তাত গাৰাত পই আপোনাৰ টায়াৰৰ কি হৈ গল wear and tear হৈ গল সো wear and tear মানে হয় deterioration from ordinary regular use পল্লবী এটো ফকৰা যোজনা হয় নেকি হয় জানো জি হৈ গল তাৰ কথা না ভাবি নতুন কিবা ভাবা ওকে to wear someone out এটা মুভি আছিলে ৰবটৰ বক্সিং হয় মই নামটো পাহি আছো এমএনএমৰ এটা ধুনিয়া গান আছিলে হেতত হলিউডৰ মুভি বুলভাৰিন আছিলে তাতে মানে বুলভাৰিন বুলি নহয় বেলেগ এটা ক্যাৰেক্টাৰ প্লে কৰিছিলে কাৰোবাৰ মনত আছে ৰবটে বক্সিং কৰে সো হেতুৰ ফাইনাল মেচত কি হয় ফাইনাল মেচত যেটো একদম চ্যাম্পিয়ন থাকে চ্যাম্পিয়নে বাৰবাৰ মাৰি থাকে আৰু যেটো ৰবট মানে হিৰো ৰবটটো আছে হিৰো ৰবটে মাৰ খাই আছে কিয় সো দ্যাট হে যে চ্যাম্পিয়ন মানে ভিলেন ৰবটটো আছে হে ভিলেন ৰবটটো মানে একদম এক্সস্ট হৈ যাওক আৰু লাষ্টত যেটা ভিলেন ৰবট এক্সস্ট ব্যাটাৰীটো ড্ৰেইন হৈ যায় তেটা হিৰো ৰবটে যায় একদম বক্সিং কৰি দিয়ে সো এনিৱেজ wear someone out মানে কি হয় wear someone out means to make someone extremely tired কথা কয়ও আপুনি wear someone out you can wear someone out কাৰোবাৰ মনত আছে মুভিটো নে সোৱাই নাই সাগে আপোনালোকে এনিৱেজ মনত পৰে যদি মোক কবা কি আছিল ৰবটৰ মুভি হয় মানে ৰবটও আছে মানুহও আছে I'm forgetting the name নামটো মনত পৰিলে মই কম বাৰু okay wear his heart on his sleeve wears his heart on his sleeve কি হয় what is the answer নাই সোৱা দিয়ক so someone wearing their heart on their sleeve মানে কি what do you mean by it নিজৰ ইমোশনটো প্ৰকাশ কৰি দিয়া লুকাই নথয় প্ৰকাশ কৰি দিয়ে যদি খং উঠিছে তেন্তে মুখতে গম পাব যদি হ্যাপি হয় তেন্তে মুখতে গম পাব চকু দিয়ে নিজৰ ইমোশনটো আপোনাক কৈ দিয়ে লুকাই নথয় সো show
feelings and emotions openly is the correct answer. Wears his heart on his sleeve. Weather the storm আমি আগতে কৈছো সো এতে বেছি সময় নল weather the storm মানে কি হয় survive and endure difficult period of time এতো আমি আগতে কৈছো moving on to the next question when pigs fly I will help you when pigs fly এটো আমি আগতে কৈছো yes আপোনাৰ শর্টস টু দেখিছো okay when pigs fly বা আৰু এটা idiom আছে same meaning to same okay when the hell freezes over দুইটা ইডিয়ামৰ মিনিং সেমে হয় যে আমি কেতিয়াও আপোনাৰ কামটো নকৰো when someone wants to tell you যে মই কেতিয়াও আপোনাৰ হেল্প নকৰো in that particular case কি ইউজ কৰিব I will help you when the pigs fly or I will help you when hell freezes over মানে never happens because it is impossible okay yes never happened real steel hoy niki yes avantika ekdam real steel asile movie tor naam ekdam correct real steel konobai saise real steel asile movie tor naam last ot eta robotor logot fight hoy tate ki koy wear out koi die okay where the shoe pinches where the shoe pinches notun jota bilak hoy noy uncomfortable hoy where the shoe pinches never happen okay ha snowball's chance yes snowball's chance yes correct gayatri bahut duniya eta likhi dio snowball's chance in hell yes where the shoe pinches now where the shoe pinches মানে যেটা আপুনি নতুন জুতা পিন্ধে এটা কি হয় যদি সাইজ টু হৰু হয় আপোনাৰ আনকমফৰ্টেবল লাগে ৰাইট সো where the shoe pinches মানে কোনটো পাৰ্টিকুলাৰ পাৰ্টৰ ডিফিকাল্টি আপুনি ফেস কৰি আছে বা ইস্যু আপুনি ফেস কৰি আছে এই বস্তুটো শো কৰা সো where the real difficulty or problem lies right where the real difficulty or problem lies option মই সোৱা নাই নাটশেল চাইছিলো এটা চেনেলত কি হয় আনসার প্লিজ নো ওয়ান উইল আনসার প্ৰীতম তুমি কোৱা যোৱাকালি মই এটা কোৱেশ্চন এলিফেন্টৰ লগত আনতে তুমি এটো কোৱেশ্চনৰ আনসাৰ দিছিলা প্ৰথমে প্ৰীতমে আনসাৰ দিব তাৰ প্ৰীতম আহিছে ন আজি ক্লাছত প্ৰীতম আছে নে নাই প্ৰীতম প্ৰথমে প্ৰীতমে আনসাৰ দিব আৰে সবে আনসাৰ দি দিলা মই প্ৰীতমক ৰখি আছিল প্ৰীতমে ধুনিয়াকে আনসাৰটো জানে যোৱাকালি বেলেগ কোৱেশ্চনতো এটোৱে আনসাৰ দিছে হোৱাইট এলিফেন্ট মানে হয় first of all it is expensive something which is very expensive বহুত expensive হয় but worthless एको काम নাই এক্সপেন্সিভ হয় কিন্তু एको काम নাই এক্সপেন্সিভ কিনাটো এক্সপেন্সিভ হ'ব পাৰে বা মেইনটেনেন্সটো এক্সপেন্সিভ হ'ব পাৰে দুইটা এক্সপেন্সিভ ওকে মেইনটেনেন্সটো এক্সপেন্সিভ হ'ব পাৰে কিনাটো এক্সপেন্সিভ হ'ব পাৰে আছে ফোন কৰি কৈছো স্যাৰৰ ক্লাস চলি আছে মেৰৰ কাৰেন্ট পঢ়িয়া ওকে costly or troublesome yes a costly troublesome and useless possession main to আপোনাৰ হৈছে useless costly to বহুত কিবা কিবি বস্তু হয় যেনে মোৰ কাৰণে হোৱাইট এলিফেন্ট কি হ'ব গুচিৰ যদি মই এটা পার্স কিনি আনো বিকজ মই ৰণবীৰ সিং তো নহয়
মইতো বাহিৰত আপোনাৰ কি কয় লেডি পাৰ্চ লৈ ঘূৰিব নোৱাৰো হেতু গুচিৰে হক আৰমানিৰে হক বা ৰাস্তাৰ পাৰে কিনাই হক হেতু মোৰ কাৰণে কি হ'ব ওয়াৰ্থলেছ হ'ব ৰাইট সো देयरफॉर গুচিৰ 1 লাখ টকা কি দি কিনিও যদি মই এটা গুচিৰ হে লৈ আহো পাৰ্চ লৈ আহো ইট ইজ ওয়াৰ্থলেছ ফৰ মি সো দ্যাট ইজ হোৱাইট এলিফেন্ট ओके ठीक है सर व्हाइट लाई सफेद झूठ एकदम हिंदी ट्रांसलेशन कंप्लीट हिंदी ट्रांसलेशन আছে व्हाइट लाई सफेद झूठ বুলি যেটো কয় অসমীয়াত আছে নে এটো তো একদম ডাইরেক্ট হিন্দি ট্রান্সলেশন আছে Now, what do you mean by white lie? For example, আপোনাৰ significant half মানে বয়ফ্রেন্ড বা গার্লফ্রেন্ড হব পারে হিয়তে গান গায় খুব ভাল পায় কিন্তু একদম বেকাৰ গান গায় ঠিক আছে সো হিয়তে তেখেতে সদায় আপোনাৰ তাত আহে আৰু গান গায় শুনায় কিন্তু যেটা হুদে কেনে গাইছো মই আপুনি খুব ভাল গাইছে হেতু কি হ'ব হোৱাইট লাই বিকজ আপুনি তেখেতক হাৰ্ট কৰিব খোজা নাই যে ইমান ভাল নগোৱা বা আজিৰ খানাটো ইমান ভাল হোৱা নাই নিমখ বেছি হৈছে এটো চেনি বেছি দি দিলা এইবিলাক কৈ আপুনি হাৰ্ট কৰিব খোজা নাই সো এটা সৰু মিছা কথা আপুনি কৈছে which does not concern anyone হেতু দি কাৰোবাৰো বেয়া হোৱা নাই তাক আমি কি বুলি ক হোৱাইট লাই বুলি ক a harmless lie told to avoid hurting feelings আপুনি যদি খানা খাই থাকিব খুজিছে তেন্তে এনে ধৰণৰ হোৱাইট লাই কৈ থাকিব লাগিব নিজৰ ওয়াইফক मामूली झूठ No, गायत्री lying through one's teeth মানে কি হয় যে আপুনি একদম পাৰ্গত হৈ গৈছে ইমান মিছা কথা কয় যে পাৰ্গত হৈ গৈছে আৰু যাক মিছা কথাটো কৈ আছে হি গম পায় যে আপুনি মিছা কৈ আছে সো আপোনাক ধৰি লৈছে you are lying through your teeth so that means আপুনি যে মিছা কথা কৈ আছে এটোক ধৰা পৰিছে Sir, নিজে এক্সাম কি এক্সপেৰিয়েন্স পটো দি থাকে এক্সপেৰিয়েন্সৰ পৰা কৈ আছে ওকে ওকে ঠিক আছে ওয়াইল্ড গুজ চেজ কি হয় ওয়াইল্ড গুজ চেজ কি হয় ওয়াইল্ড গুজ চেজ মানে হয় unprofitable adventure unprofitable adventure যদি আপুনি কৰিবলৈ যায় মানে হেতু দি আপোনাৰ একো প্ৰফিট হোৱা নাই বা ফিউটাইল সার্চ বুলি কব পাৰে ওয়াৰ্থলেস হান্ট বুলি কব পাৰে তাক আমি কি বুলি ক worthless pursuit লেখা আছে so the correct answer is option B a futile search or worthless pursuit is what it is wild goose chase wipe the floor with someone something নহয় someone লেখা আছে দে wipe the floor with someone ইন্ডিয়া আৰু নিউজিল্যান্ডৰ মাজত যেটো টেষ্ট ম্যাচ সিরিজ হৈছিলে বা ইন্ডিয়া আৰু সাউথ আফ্ৰিকাৰ মাজত যেটো টেষ্ট ম্যাচ সিরিজ হৈছিলে তাত সাউথ আফ্ৰিকাই আৰু নিউজিল্যান্ডে wipe the floor with us কৰিছে মানে কি হ'ব হিহতে আমাক পৰাজয় কৰিছে এনে ধৰণৰ কৰিছে মানে কনভিন্সিংলি পৰাজয় কৰিছে they won over us convincingly so hetuke koa hoy ha yes jitu cricketing bhakat koa hoy white wash hunise na white wash cricketing bhakat again sports ot white wash beleg english ot white wash beleg english or white wash or meaning to ki hoy english or white wash or meaning hoy je apuni kiba eta lukoba khujise hetuk ami white wash kora buli ko কিন্তু স্পোর্টস মেটাফরত হোয়াইট ওয়াশ মানে কি হবো যে আপোনাক একদম কনভিন্সিংলি ডিফিট কৰি দিছে একদম জিকিবই দিয়া না তাক হোয়াইট ওয়াশ বুলি কোৱা হয় সো হোয়াইট দ্য ফ্লোর উইথ সামওয়ান মানে হবো ডিফিটিং সামওয়ান ডিসাইসিভলি এন্ড ওভারওয়েলমিংলি অপশন বি
examining something with a fine tooth comb. Fine tooth comb. Examining something with fine tooth comb. কি হয় meaning? Now, fine tooth comb, যেনে comb মানে কি? কাংগি, right? So, কাংগি বিলাক দেখি পাইছে নহয়? তাৰে মই বনাই দিও. So, আমি এটা কম্বৰ যদি কথা পাতো, right? কম্বৰ যদি আমি কথা পাতো, এইবিলাক যি সৰু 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 বস্তু থাকে তাক আমি ইংলিছত teeth বুলি কওঁ. So, fine teeth comb, মাজত দেখি গ্যাপটো কি থাকে? বহুত কম গ্যাপ থাকে, right? So, খুব তন্নকে যদি আপুনি ইনভেষ্টিগেট কৰিবলৈ গৈ আছে, সৰু সৰু বস্তু আপুনি চাই আছে, হেতুকে কোৱা হয় এক্সামিনিং সামথিং উইথ আ ফাইন টুথ কম্ব. মানে একোৱে এৰি দিয়া নাই, স্ক্ৰুটিনাইজিং এভৰি ডিটেইল মেটিকুলাছলি. না এটা এটা শব্দ আছে মেটিকুলাছলি, কি আছিলে মিনিং? মেটিকুলাছৰ মিনিংটো কি আছিলে? বহুতবাৰ আমি ক্লাছত কৈছো. মেটিকুলাছৰ মিনিংটো কি আছিলে? কোনে ক'ব মোক চাৰ্টত? What do you mean by meticulous? Careful or thorough. হয় নে নহয়? Meticulous কি আছিলে? Careful বা thorough. Yes. Okay, so this was the last question of the day. আজি বহুত হনকালে আমি বহুত গিটা কোৱেশ্চন কৰিছো. I think 36 37 টা কোৱেশ্চন কৰিছো, যিমান মোৰ ম্যাথছে কয়. Okay, with this we will be ending today's session. In the weeds হব নেকি? In the weeds কি হয়? Fine comb. In the weeds. In the weeds চাব লাগিব গায়ত্ৰী. Not sure. I am sure, not sure. চাব লাগিব. ঠিক আছে. Now, যোৱাৰ আগতে আপোনাক আকৌ এবাৰ মনত পেলাই দিও যে ডিসক্ৰিপশন বক্সত এটা গুগল ফৰ্ম আছে. প্ৰথম কথা, গুগল ফৰ্মটো ফিল কৰা নাই এতিয়ালৈকে, দুটাৰ ক্লাছত অহা নাছিলা, তেন্তে গুগল ফৰ্মটো ফিল কৰা. সেকেন্ড, যি অকল ষ্টুডেন্টে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া আৰু সাবস্ক্ৰাইব কৰিবা অনলি কম্পিটিশনক যদি আপুনি নতুন ষ্টুডেন্ট হয়. নাম্বাৰ 3, গুৱাহাটী হাইকোৰ্টৰ কাৰণে যিটো ফৰ্ম 9 ডিসেম্বৰত হিয়তে নোটিফিকেশন দিছিলে, আজি লিংক বিলাক লাইভ হৈ গৈছে. ফৰ্মটো ফিল কৰি দিবা আৰু বহুত ভালকে চাই কিনি ফৰ্মটো ফিল কৰিবা. কিয় কৈছো মই? লাষ্ট টাইম গুৱাহাটী হাইকোৰ্টত বহুত গিটাই বহুত মিস্টেক কৰিছে আৰু মিস্টেকৰ কাৰণে হিয়তৰ নাম অহা নাছিলে. সো ভালদৰে সাৰ্টিফিকেটটো ভালদৰে চাবা, নিজৰ এমপ্লয়মেন্ট এক্সচেঞ্জটোৰ নাম্বাৰটো ভালদৰে চাবা আৰু গোটেইখিনি কাম কৰিবা. ঠিক আছে? এই কামটো কৰা পিছত কমেন্ট বক্সত এবাৰ জনাই দিবা যে আজিৰ টাস্ক বিলাক আমি কমপ্লিট কৰিছো. ঠিক আছে? উইথ দিস we will be ending today's session. অহা কালি পাইলে মই এটা ভিডিও বনাই দিম কেনে ধৰণে ফৰ্মটো ফিল কৰিব লাগে গুৱাহাটী হাইকোৰ্টৰ কাৰণে. And yeah, we will meet in the next session. Thank you everyone. Thank you. Have a nice evening. ভালদৰে পঢ়িবা. কিয় মই সোনকালে এৰি আছো? Because গুৱাহাটী হাইকোৰ্টৰ কাৰণে আপোনাক বহুত প্ৰেক্টিস কৰিবলৈ দৰকাৰ আছে. Okay? Bye everyone and we'll meet tomorrow.